হেল্ল' ফ্ৰেণ্ডসকল আজিলৈ আহিছোঁ পাভ মাছৰ সৈতে মধুসোলং টেঙাৰে বনোৱা মাছৰ তৰকাৰী খুব খাবলৈ সোৱাদ লগা হয় আৰু এয়া মই মাছখিনি ভালদৰে বাচি লৈ ধুই এইখিনি হালধি সানি লৈছোঁ আৰু মাছখিনি ভালদৰে এতিয়া ফ্ৰাই কৰি ল'ম কেৰাহী এখনত মধুসোলং টেঙা দি ৰন্ধা তৰ মাছৰ তৰকাৰীখন খাবলৈ খুবেই সোৱাদ লগা হয় একেবাৰে চিম্পুলকৈ ৰান্ধিলেও সেই টেঙা তৰকাৰীখন খুব ভাল লাগে আপোনালোকে খাই চাইছে নাই বাৰু আহকচোন চাওঁ মই কেনেধৰণে ৰান্ধিলোঁ এয়া বাৰীতে থকা টেঙাখিনি মই ভালদৰে ছিঙি ললোঁ আৰু তৰকাৰীখন একেবাৰে চিম্পুলকৈ ৰান্ধিম এয়া ফ্ৰাই কৰা কেৰাহীখনতেই পিঁয়াজ কাটি এয়া দি লৈছোঁ তেজপাত দিছোঁ আৰু বিশেষ মছলা ব্যৱহাৰ কৰা নাই আদা নহৰু জলকীয়া আৰু জিৰা এইখিনি মই পটাত পিচি লৈছোঁ আৰু এয়া তেলতে ভালদৰে ভাজি লৈছোঁ আৰু এয়া কাটি লোৱা শাকখিনি দি লৈছোঁ জোখমতে হালধি দিছোঁ আর জোখমতে নিমখ দিছোঁ আর এইখিনি ভালদৰে ভাজি লৈছোঁ এয়া এতিয়া ইয়াত মই ব্যৱহাৰ কৰিছোঁ গৰম পানী জোখমতে পানীখিনি দি লৈ এয়া মাছ কেইপিচ মই দি লৈছোঁ আৰু এইখিনি ভালদৰে উতল আহিবলৈ এৰি দিছোঁ এই তৰকাৰীখনত টেঙা তৰকাৰীখনত আচলতে বিশেষ মছলা ব্যৱহাৰ কৰি কৰাৰ কোনো প্ৰয়োজন নাথাকে আৰু এইখিনি ভালদৰে সিজাবৰ সিজোৱাৰ প্ৰয়োজন এয়া মই ভালদৰে সিজিবলৈ এৰি দিছোঁ আৰু শেষত ধনিয়া কেইডালমান দি দিছোঁ দুপৰীয়া ভাগত এনেধৰণে ৰান্ধি খালে খুবেই ভাল লাগে আৰু শীতল লাগে ৰান্ধি খাই প্লিজ জনাবচোন কমেণ্টত কেনেধৰণ কেনে লাগে আজিলৈ ধন্যবাদ নতুন ৰেচিপিলৈ পুনৰ লগ পাম বা বাবাই